তোমালোকে নিশ্চয় কিতাপখন উলিয়াইছা আৰু কিতাপখনৰ পৃষ্ঠা নম্বৰ 58 চাবা। হয়তো হয়তো মই ইতিমধ্যে পৃষ্ঠা নম্বৰ 58 অনুচ্ছেদবিলাক পঢ়াইছিলোঁ আৰু সেইটো ক্লাছত মই পৃষ্ঠা নম্বৰ 59 প্ৰথম অনুচ্ছেদটো পঢ়াইছিলোঁ। আজি আমি আলোচনা কৰিম পৃষ্ঠা নম্বৰ 59 দ্বিতীয় অনুচ্ছেদ। তাৰ আগত আমি এইখিনি জানিব পাৰিলোঁ যোৱা দুটা ক্লাছত পিপলান্তৰি গাঁৱৰ বিষয়ে, পিপলান্তৰি গাঁৱৰ অৱস্থা কেনে আছিল সেইখিনি আমি ভালকৈ বুজিব পাৰিছোঁ আৰু অনুধাৱন কৰিব পাৰিছোঁ। এক কথাত ক'ব গ'লে পিপলান্তৰি গাঁৱৰ অৱস্থা একেবাৰেই বেয়া আছিল, য'ত মানুহে জীয়াই থকাৰ কাৰণে কঠোৰ পৰিশ্ৰম কৰিব লগা হৈছিল, য'ত প্ৰদূষণেৰে ভৰা আছে, যি গাঁৱৰ যুৱক ল'ৰাবিলাকে নিজৰ গাঁৱত থাকিব নোৱাৰি জীয়াই থকাৰ কাৰণে বহিৰাজ্য অৰ্থাৎ বাহিৰা ৰাজ্যবিলাকত যাব লগা হৈছিল। তাৰমানে এক কথাত আমি ক'ব পাৰি যে পিপলান্তৰি গাঁৱৰ অৱস্থা চাৰিওফালৰ পৰা বেয়া আছে। এইবাৰ দ্বিতীয় অনুচ্ছেদটো ভালকৈ চাবা, আমি কি পালোঁ? এক কথা যদি ক'ব পৰা যায় যে পিপলান্তৰি গাঁওখনৰ অৱস্থা মৰিশালিৰ নিচিনা আহিছে, মৰি যোৱাৰ নিচিনা অৱস্থা হৈছে, এক কথা যদি ক'ব পৰা যায়। তো দ্বিতীয় অনুচ্ছেদটো চোৱা, কিন্তু এই গাঁওখনক এই বেয়া অৱস্থাৰ পৰা ভাল অৱস্থালৈ অনাৰ কাৰণে যিজন মানুহে অক্লান্ত পৰিশ্ৰম কৰিছিল, যিজন মানুহে অক্লান্ত পৰিশ্ৰম কৰিছিল, যি পিপলান্তৰি গাঁও এটা সময়ত মানে বেয়া অৱস্থা আছিল, আজি সেই পিপলান্তৰি গাঁও পৃথিৱী বিখ্যাত হৈ পৰাৰ যি কাৰণ, সেই কাৰণৰ অন্তৰালত আছে এজন মানুহৰ অক্লান্ত পৰিশ্ৰম, যাৰ নাম হৈছে শ্যাম সুন্দৰ পালিৱাল। শ্যাম সুন্দৰ পালিৱালে যি পিপলান্তৰি গাঁৱক নতুন ৰূপত গঢ়ি তুলিলে, সেই গাঁওখনক চাবলৈ প্ৰতি বছৰে বিভিন্ন ঠাইৰ পৰা মানুহ আহে, এনেকৈ চৰকাৰৰ ফালৰ পৰাও মানুহ আহে। শুনিলে আচৰিত হ'বা, ডেনমাৰ্কৰ প্ৰাথমিক শিক্ষাৰ পাঠ্যক্ৰমত এই গাঁওখনৰ সফলতা আৰু কাম কাজৰ বিষয়ে পাঠ অন্তৰ্ভুক্ত কৰা হৈছে আৰু ছাত্ৰ ছাত্ৰীসকল ইয়াৰ বিষয়ে অধ্যয়ন কৰি নিজৰ দেশৰ প্ৰতি থকা দায়িত্ব পালন কৰিবলৈ প্ৰেৰণা দিয়া হৈছে। চিন্তা কৰিছা, যিখন গাঁৱৰ মানুহে এটা সময়ত জীয়াই থকাৰ কাৰণে কঠিন পৰিশ্ৰম কৰিব লগা হৈছে, বৰ্তমান সেইখন গাঁৱৰ আদৰ্শ ভাৰতত নহয় একেবাৰেই বিদেশত, ডেনমাৰ্ক, নিশ্চয় নাম শুনিছা, এই ডেনমাৰ্ক নামৰ দেশখনত যিটো প্ৰাইমেৰী ষ্টেজ অৰ্থাৎ প্ৰাথমিক শিক্ষা, এই প্ৰাথমিক শিক্ষাৰ এটা চিলেবাছত এই পিপলান্তৰি গাঁৱৰ বিষয়ে এটা লেচন পাঠ অন্তৰ্ভুক্ত কৰা হৈছে, যাৰ দ্বাৰা সেই ছাত্ৰ ছাত্ৰীসকলক প্ৰেৰণা দিয়ে যে পিপলান্তৰি গাঁৱৰ মানুহে যিদৰে কাম কৰিছে বা যিধৰণে কাম কৰি নিজৰ গাঁওখনৰ উন্নতিৰ শিখৰলৈ লৈ গৈছে, ঠিক তেনেদৰে তোমালোকৰ অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলেও যাতে সেই আদৰ্শলৈ নিজৰ দেশখনক উন্নতিৰ শিখৰলৈ লৈ যাব পাৰে, তাৰ কাৰণে ডেনমাৰ্ক নামৰ দেশখনৰ চৰকাৰে এই পিপলান্তৰি গাঁৱৰ আদৰ্শৰ এটা পাঠ সিহঁতৰ প্ৰাইমেৰী ষ্টেজ অৰ্থাৎ প্ৰাথমিক শিক্ষাত অন্তৰ্ভুক্ত কৰিছে। কি আচৰিত লাগে নহয়? ৰাজস্থান চৰকাৰৰ শিক্ষা বিভাগেও, এইটো ভাৰতবৰ্ষৰ ৰাজস্থান যি চৰকাৰ আছে, এই ৰাজস্থান চৰকাৰেও ক্লাছ 7 and 8 সপ্তম আৰু অষ্টম শ্ৰেণীত
যিটো পাঠ্যক্ৰম কিতাপ আছে, সেই চিলেবাছ আছে, কেৰিকুলাম আছে, এই গাঁওখনৰ বিষয়ে এই গাঁওখনৰ বিষয়ে এটা পাঠ তাত অন্তৰ্ভুক্ত কৰিছে। কিয়? কাৰণ ছাত্ৰ ছাত্ৰীয়ে যাতে এই গাঁৱৰ আদৰ্শৰ কথা, এই গাঁৱৰ সংগ্ৰামৰ কথা, এই গাঁৱৰ মানুহৰ মানসিকতাৰ কথা জানিব পাৰে আৰু সেই হিচাপে যাতে সিহঁতেও কাম কৰিব পাৰে, তাকেই উৎসাহিত কৰিবলৈ এই পিপ্লান্তৰী গাঁৱৰ পাঠখিনি অন্তৰ্ভুক্ত কৰিছে। কেৱল সেয়াই নহয়, আৰু আচৰিত হ'বা, আৰ্জেণ্টিনাৰ পৰা, নিশ্চয় নাম শুনিছা আৰ্জেণ্টিনা, ফুটবলত বিখ্যাত নহয়, মাই ডিয়েগো মারাডোনা, নাম শুনিছা, লিওনেল মেছি, আৰ্জেণ্টিনাৰ এটা দলেও আহি এই গাঁওখনক লৈ থ্রি সিস্টার্স নামৰ এখন সিনেমা বনাইছিল, নির্মাণ কৰিছে। বহুতে এই গাঁওখনক লৈ, আকৌ বহুতে আকৌ এই গাঁওখনক লৈ শতাধিক মোৰ দেন হান্ড্রেড তথ্যচিত্র, যাক আমি ডকুমেন্টারি ফিল্ম বুলি কওঁ, বনাইছিল। এনেকি পিপ্লান্তৰী নামৰ এখন হিন্দী ছবিও, হিন্দী ফিল্মও আছে, অর্থাৎ এই গাঁওখনের উপর এখন হিন্দি ফিল্মও করা হয়েছে, যার নাম হয়েছে পিপ্লান্তৰী। চিন্তা করা কি গাঁওয়ের অবস্থা, এটা সময়ত মানুষে মর অবস্থা আছে, অপরিষ্কার পানি খাব লগা হয়েছিল, জিয়াই থাকার কারণে বহিরাজ্য যাব লগা হয়েছিল। আজি সেই গাঁওখনের অবস্থা চাওয়া, ভারততে নহয় বহি বাহিরা দেশের পরাও মানুষ, অর্থাৎ বিদেশের পরাও মানুষ ইয়াত আহি আহিবলগা হয়েছে। কোনোবাই আকো সিনেমা ডকুমেন্টারি ফিল্ম, কোনোবাই আকো নিজের দেশের ছাত্র ছাত্রীবিলাকক সবল করে তুলিবলৈ, সবল করে তুলিবলৈ এই গাঁৱৰ আদর্শের বিষয়ে পাঠ পড়ায়, চিন্তা করাইল। তৃতীয় অনুচ্ছেদ চোৱা, শ্যাম সুন্দর পালিয়াল যি মানুহজনৰ নাম অলপ আগতে আমি আলোচনা কৰিলোঁ, সেই মানুহজন যেতিয়া জন্মগ্ৰহণ কৰিছিল সেই সময়ত পিপ্লান্তৰী গাঁৱৰ অৱস্থা একেবাৰে বেয়া আছে। এইটো আমি আগতেও কৈছোঁ, এতিয়াও জানিলা, তৃতীয় অনুচ্ছেদত মাত্ৰ ছয় বছৰ বয়সত যেতিয়া এই শ্যাম সুন্দৰ পালে নিজৰ মাকক হেৰুৱালে, অৰ্থাৎ মাক মৃত্যু হ'ল, তার পিছরে পড়া তার জীবন সংগ্রামের বাবে, জিয়াই থাকার বাবে তো বহুত সংগ্রাম করবলগা হল, তার বাবে তো নিজের গাঁওখনকে এড়িবলগা হল, কিন্তু গাঁৱৰ পৰা আঁতৰি যোৱাৰ পাছতো তার নিজের মনের পৰা গাঁৱৰ সেই দুখ লগা পরিস্থিতির যে দৃশ্য, যে ছবি, সেইবিলাক দূর হওয়া নাছিল। তেওঁ গাঁৱৰ পৰা দূরত গৈছিল, কেৱল জিয়াই থাকাৰ কাৰণে সংগ্ৰাম কৰিবলগা হৈছিল। সি গাঁৱৰ পৰা দূৰত গ'লেও তাৰ মনৰ পৰা গাঁৱৰ প্ৰতি যি গাঁৱৰ যি দৃশ্য, মানে অৰ্থাৎ দুখ লগা যি দৃশ্য সেইটোৱে দেখা পাইছে, সেই দৃশ্যবিলাকে তাৰ মনৰ পৰা দূৰ হোৱা নাছিল। সেইকাৰণে এটা সময়ত আকৌ তেওঁ এই গাঁওখনলৈ ঘূৰি আহে। গাঁৱলৈ ঘূৰি অহাৰ পাছতেই তেওঁ কঠিন সংগ্রাম আরম্ভ করে। কঠিন সংগ্রাম আরম্ভ করবলগা হয়। ইফালে মার্বল বৃহত খনিয়ে, এই যে মার্বল পাথরের কথা কৈছিল যে, এই মার্বল খনিটোয়ে কিন্তু সকলো শেষ করেছিল গাঁওখনের অবস্থা। এনেকি মাটির তলর পানি যদি তলল গেছিল প্রায় 800 ফুট তলল গেছিল, 800 ফিট, এনে পানি তলত থেকে আরও 800 ফুট গুছি গেছিল। কিয়? কারণ এই মার্বল পাথরবিল কাটার ফলত, গছ গছনি কাটার ফলত, নোহার ফলত প্রাকৃতিক পরিবেশ প্রদূষণ হওয়ার কারণে এই গাঁওখনের প্রাকৃতিক এনেকা অবস্থা হয়েছিল। ইয়ার ফলত যে গাঁত 800 ফুট পানি তলল গেছে, সেই গাঁৱৰ মানুহে আর কি আশা করব, একেবারে আশা এড়িয়ে দিছে। কিন্তু 2005 চনত
2005 শ্যাম সুন্দর পালিয়াল যেতিয়া গাঁৱৰ মুখিয়াল মানে বুজা গাঁৱৰ মুৰব্বী আমি যে গাঁও বুঢ়া বুলি কওঁ যেতিয়া গাঁৱৰ মুখিয়ালৰ দায়িত্ব গ্ৰহণ কৰিলে তেতিয়াৰে পৰা লাহে লাহে গাঁওখনৰ দৃশ্য অলপ অলপ সলনি হ'ব ধৰিলে কেনেকৈ হ'বলৈ ধৰিলে শুনিবা ভালকৈ এইবাৰ এতিয়া আৰু বেছি মজা পাবা ইয়াত এদিনৰ এটা ঘটনাৰ কথা মই কৈ দিছোঁ কওঁ পেজ নম্বৰ 60 আহা পেজ নম্বৰ 59 এটা লাইন আছে পেজ নম্বৰ 60 এইটো ঘটনা উল্লেখ কৰা আছে এদিন তেওঁৰ কন্যা যাৰ নাম হৈছে কিৰণ অসুখত বেমাৰত পৰি মৃত্যুবৰণ কৰিব লগা শ্যাম সুন্দৰ পালিয়লাৰ এজনী কন্যা অৰ্থাৎ ছোৱালী বেমাৰত আক্ৰান্ত হৈ বেমাৰত ভুগি মৃত্যুবৰণ কৰিব লগা হয় ছোৱালীৰ মৃত্যুত দুখত ইমানেই ব্যাকুল হৈ পৰিছিল কাতৰ হৈ পৰিছিল পিছত এইটো যে ভগৱানৰে ইচ্ছা সেই কথাখিনি মানি লৈ কন্যা অৰ্থাৎ ছোৱালীৰ স্মৰণত এটা গছপুলি ৰোপণ কৰে গছ লগাই দিয়ে সেইদিনাই তেওঁ গাঁৱত এটা নতুন নিয়ম প্ৰৱৰ্তন কৰিলে আৰু সেইদিনাৰ পৰা তেওঁ গাঁৱত এটা নতুন নিয়ম প্ৰণয়ন আৰম্ভ কৰিলে ঘটনাখিনি আজি থাক এইখিনিতে ইয়াৰ পিছদিনা মই আকৌ এইটো বহলাই কৈ দিম ঠিক আছে আজি ইয়াতে থাকিম।